ছুটা হল মালবাহী রেল রেল বিভাগৰ সামগ্রী কঢ়িয়াই আনিছিল রেলখনে নিশাৰ রেল লাইন মুকলি উদ্ধারকারী দলৰ বৰপেটা রোড রেল ষ্টেচনৰ পৰা প্ৰায় 30 মিটাৰ দূৰত্বত সংঘটিত এই দুৰ্ঘটনা নগাঁত সংঘটিত ভয়ঙ্কৰ ঘটনা সম্পত্তিৰ বাবে কনিষ্ঠ ভাতৃক গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা ককায়েকৰ ককায়েক দীপক দাসৰ খুন্দাত গুৰুতৰভাৱে আহত সিসি দাস মটৰচাইকেলেৰে ঘৰলৈ গৈ থকা অৱস্থাত সিসি দাসক পিছফালৰ পৰা গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা গোৱালপাৰাত ধুপধৰা কুঢ়িয়ামাৰীত নিশা পথ দুৰ্ঘটনাত তীব্ৰ বেগে ট্ৰাকে মহতিয়াই নিলে দুই বাইক আৰোহীক থিতাতে মৃত্যু সুজিত দাস নামৰ এজন যুৱকৰ সংকটজনক অৱস্থাত আনজন আৰোহীক চিকিৎসালয়ত ভৰ্তি মৃত সুজিত আৰু আনজন যুৱকৰ ঘৰ ৰংজুলিৰ টিপলাইট পিতৃৰ অসুস্থতাৰ বাবে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে এজন কংগ্ৰেছ প্ৰাৰ্থীয়ে গুজৰাটৰ ৰোহন গুপ্তা নামৰ কংগ্ৰেছ প্ৰাৰ্থীজনৰ এখন পত্ৰ চৰ্চিত হৈছে ছচিয়েল মিডিয়াত আহমেদাবাদ পূব সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছিল রোহন গুপ্তাক শোণিতপুৰ লোকসভা সমষ্টিৰ নিৰ্বাচনক লৈ ব্যাপক প্ৰস্তুতি কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে সমষ্টিটোৰ বিভিন্ন প্ৰান্তত অব্যাহত ৰাখিছে প্ৰচাৰ গহপুৰৰ বিভিন্ন স্থানত প্ৰচাৰ চলাইছে কংগ্ৰেছৰ প্ৰাৰ্থীজনে বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে ৰঞ্জিত দত্ত মহানগৰীৰ সমীপৰ ক্ষেত্ৰত গৰুভৰ্তি বাহন জব্দ বাহনখনৰ পৰা জব্দ দহটা চোৰাং গৰু মহিন্দ্ৰা পিক আপ বাহনত অবৈধভাৱে কঢ়িয়াই আনিছিল গৰুকেইটা তেজপুৰৰ পৰা বাংলাদেশলৈ নিয়াৰ পৰিকল্পনা কৰিছিল আটক কৰা হৈছে বাহনখনৰ চালক ছাইদুৰ ইছলামক এ পি এছ চিৰ পৰীক্ষা দিবলৈ গৈ গ্ৰেপ্তাৰ হ'ল চৰকাৰী কৰ্মচাৰী পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ মোবাইল লৈ সোমাওঁতে এই ভাস্কৰজ্যোতি হাজৰিকা নামৰ পৰীক্ষাৰ্থীজনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে দেৱৰাজ ৰয় মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰত গ্ৰেপ্তাৰ কৰা হয় পৰীক্ষাৰ্থীজনক গুৱাহাটীত 2 লাখ টকাৰ জালনোট জব্দ গড়চুকৰ আই এছ বিটিৰ সমীপত এছ টি এফে চলোৱা অভিযানত উত্তৰ প্ৰদেশৰ মহম্মদ গুলজাৰ নামৰ এজনৰ পৰা জব্দ কৰা হয় জালনোটখিনি লাল গণেশত ভাড়া ঘৰ লৈ আছিল ধৃত মহম্মদ গুলজাৰে মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ কাষৰ ৰাজীৱ গান্ধী পথৰ এঘৰৰ পৰা জব্দ কৰা হয় জালনোটখিনি মৰিয়নীৰ বুধবৰীয়া মিৰিজানত বাঘৰ আক্ৰমণত আহত পিতা পুত্ৰ আহত কমল মাঝি আৰু বিষ্ণু মাঝি সন্ধিয়া ঘৰৰ চোতালত বহি থকা অৱস্থাতে দুই পিতা পুত্ৰক আক্ৰমণ কৰে এটা নাহৰ ফুটুকীয়ে গুৱাহাটীত উৎকোচলৈ গ্ৰেপ্তাৰ গাণনিক বিষয়া এ এফ এছ বিষয়া হৰেন্দ্ৰনাথ বৈশ্যভনীয়াক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰকৰ কামৰূপ মহানগৰ আয়ুক্তৰ কাৰ্যালয়ত নিজৰ কোঠাত ধন লৈ গ্ৰেপ্তাৰ হ'ল এ এফ এছ হৰেন্দ্ৰনাথ বৈশ্য উৎকোচ লৈ পুনৰ হাত দাঙিলে চৰকাৰী বিষয়াই 10,000 টকা ঘোচ লৈ গ্ৰেপ্তাৰ বিজনীৰ বড়োবজাৰ সংহত উন্নয়ন শিশু উন্নয়ন বিষয়া ব্ৰজেন্দ্ৰনাথ দাসে অংগনবাড়ী কেন্দ্ৰৰ গৃহ নিৰ্মাণত ধন মুকলিৰ বাবে ঠিকাদাৰৰ পৰা ধন লৈ হাতে লোতে গ্ৰেপ্তাৰ চি ডি পি অ'গৰাকী মহানগৰীত যুৱতীক অপহৰণ কৰি ধৰ্ষণৰ অপচেষ্টা ঘটনাৰ প্ৰতিবাদ কৰা যুৱতীগৰাকীক মাৰপিট হৃদয় ডেকা নামৰ লম্পটৰ ভাড়াঘৰত সংঘটিত কৰে এই ঘটনা দেওবাৰী নিশা ডাউন টাউনৰ সমীপত সংঘটিত হৈছে এই ঘটনা বৰপেটাৰ আসনখন চি পি আই এমক এৰি দিয়াৰ দাবী জনাই কংগ্ৰেছৰ হাইকমাণ্ডলৈ পত্ৰ 77গৰাকী বিশিষ্ট নাগৰিক তথা বুদ্ধিজীৱীৰ বিৰোধী ঐক্য মঞ্চ একত্ৰিত হৈ বৰপেটাত নিৰ্বাচন খেলিলে বিজেপিক পৰাজিত কৰিব পাৰিব বুলি মন্তব্য বৰপেটা জিলা চি পি আই এমৰ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিব খুজি হোৱা দোৱা লগালে এগৰাকী দৰিদ্ৰ যুৱতীয়ে চলন্ত কনভয়ত বাহনৰ দুৱাৰ ঢকিয়াই ঢকিয়াই ৰখাবলৈ চেষ্টা কৰিলে যুৱতীগৰাকীয়ে কিন্তু আৰক্ষীৰ সহযোগিতাৰ অভাৱত মুখ্যমন্ত্ৰীক লগ কৰাত ব্যৰ্থ হ'ল যুৱতীগৰাকী নাৰী কেলেংকাৰী থাঙুৰ খাই পদবীৰ পৰা অব্যাহতি দিয়া হ'ল হোজাই জিলা বিজেপিৰ সংখ্যালঘু মৰ্চাৰ সভাপতি ফকৰুদ্দিন লস্কৰক কোট দলৰ তথা মৰ্চাৰ সম্পাদিকাগৰাকীৰ সৈতে অসৎ কামত লিপ্ত থকা অৱস্থাত ৰাইজে কৰায়ত্ত কৰি উত্তম মধ্যম সোধাই ফকৰুদ্দিন লস্কৰক পুনৰ গুৱাহাটী বিশ্ববিদ্যালয়ত উত্তপ্ত পৰিস্থিতি এ বি ভি পিৰ অনুষ্ঠানৰ আদৰণি গেটৰ সন্মুখত প্ৰতিবাদ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ টায়াৰ জ্বলাই প্ৰতিবাদ ছাত্ৰ সমাজৰ কা বিৰোধী শ্লোগান চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল পৰিৱেশৰ সৃষ্টি কাৰ্বি আংলঙত বিজেপিৰ যোগদান বিৰোধী আঞ্চলিক দল এ পি এইচ এল চিৰ হাজাৰৰো অধিক নেতা কৰ্মীৰ চি ই এম তুলিৰাম ৰংহাঙৰ উপস্থিতিত বিজেপিত যোগদান কৰে এইসকল লোকে অমৰ সিং টিছই দেশৰ ভিতৰতে সৰ্বাধিক ভোটত জয়ী হ'ব বুলি দাবী তুলিৰাম ৰংহাঙৰ চৰাইদেউ জিলাত কংগ্ৰেছৰ খহনীয়া মাহমৰা আৰু সোণাৰী সমষ্টিৰ 5 শতাধিক কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিলে বিজেপিত মন্ত্ৰী পীযুষ হাজৰিকাৰ উপস্থিতিত চৰাইদেউ জিলা বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত সভাত যোগদান কৰিলে কংগ্ৰেছ কৰ্মীসকলে
দীপ গগৈ আৰু পবন সিং ঘাটোৱাৰক লৈ বিজেপি দলে বদনাম কৰিছে অপপ্ৰচাৰ চলাইছে এই দুয়োগৰাকীকে বিজেপিয়ে ক্ষমা খোজাৰ প্ৰয়োজন শিৱসাগৰত সংবাদ মেলত এই মন্তব্য যোৰহাট সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈ নিজে উপযুক্ত হয় নে নহয় জনতাই নিৰ্ধাৰণ কৰিব বুলি মন্তব্য গৌৰৱ গগৈ বৰুলেন বিশ্ববিদ্যালয়ৰ সাংস্কৃতিক শোভাযাত্ৰাত অথন্তৰ ধৰ্মীয় সংখ্যালঘুক হেয়ক জ্ঞান কৰাৰ অভিযোগত উপাচাৰ্য ডক্টৰ বাবুলালা আহুজাক স্মাৰক পত্ৰ প্ৰদান আমচু আৰু এ বি এমচুৰ লগতে দোষীসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাই সংগঠন দুটাই শিলচৰত 2,50,000 আৰু কৰিমগঞ্জত 1,50,000 ভোটত বিজেপি জয়ী হ'ব শিলচৰত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মনোনয়ন দাখিলৰ দিনা নিজে উপস্থিত থাকিব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে নগাঁও লোকসভা সমষ্টিত সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰিবলৈ চোৰাঞ্চলত নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ লগতে চোৰাঞ্চলৰ বহু লোকক ব্যক্তিগতভাৱে লগ কৰে সুৰেশ বৰাই তিনিচুকীয়া ইনডোৰ ষ্টেডিয়ামৰ এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে প্ৰাৰ্থীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰৰ মাজতে শিৱসাগৰৰ ঢাই আলিস্থিত বিশিষ্ট কথাশিল্পী ইমৰাণ শ্বাহৰ বাসগৃহত উপস্থিত যোৰহাট সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈ ইমৰাণ শ্বাহৰ আশীষ ললে গৌৰৱ গগৈ লগতে বিশিষ্ট সাহিত্যিকগৰাকীৰ স্বাস্থ্যৰ বুজ ললে প্ৰাৰ্থীগৰাকীয়ে নলবাৰীত নিৰ্বাচনী ৰণসিংহা বজালে অগপ বিজেপিৰ মিত্ৰজোঁটে নলবাৰীৰ চামতাৰ ৰূপকুঁৱৰ কলা পৰিষদত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ উপস্থিতিত নিৰ্বাচনী সভা ইয়াৰ লগতে মুকালমুৱাটো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে ফণীভূষণ চৌধুৰীয়ে করিমগঞ্জত নির্বাচনী প্রচারের মাজতে কংগ্রেস দলক ভোট নিদিবলে আহ্বান জানালে মুখ্যমন্ত্রীয়ে কংগ্রেসক ভোট দি লাভ নাই পিছদিনা কংগ্রেসের মানুষে বিজেপিতে যোগদান করব বলেও মন্তব্য মুখ্যমন্ত্রী ডক্টর শর্মার শক্তি প্রদর্শনে করিমগঞ্জত বিজেপি প্রার্থী কৃপানাথ মাল্লা করিমগঞ্জত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সঙ্গে একেলগে যাত্রা করে কৃপানাথ মাল্লায় করিমগঞ্জ লোকসভা সমষ্টির বিজেপির প্রার্থী কৃপানাথ মাল্লার হয়ে নির্বাচনী প্রচার চলালে মুখ্যমন্ত্রী ডক্টর শর্মায় সমাগত অসমীয়াৰ বাপতি খাহুন ৰঙালী বিহু হেঁপাহৰ বিহুটিক আদৰিবলৈ প্ৰতিগৰাকী অসমীয়া সাজু গুৱাহাটী মহানগৰীৰ পাঞ্জাবাৰী স্থিত শিল্পগ্ৰামৰ বাকৰিত শখন আঁচনিয়ে কৰিছে ভিৰ শিল্পগ্ৰামৰ বাকৰিত সম্পূৰ্ণ বিনামূলীয়াকৈ চলিছে সাতদিনীয়া বিহু নাচ আৰু বিহু ঢোলৰ কৰ্মশালা মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ বাসগৃহত উপস্থিত কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস লোকসভা নিৰ্বাচনৰ পূৰ্বেই বিভিন্ন পৰিকল্পনা সম্পৰ্কত আলোচনাত মিলিত হয় দুই এ জে পি বিজেপি নেতাই ইফালে বৰপেটাত নিৰ্বাচনী প্ৰচাৰৰ বাবে আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী করিমগঞ্জত নির্বাচনী প্রচার সামরি উভতি অহার বাটত মুখ্যমন্ত্রীর গাড়ি আগছি ধরার চেষ্টা এগারী অসহায় যুবতীর হাতত এটা এনভেলপ লৈ বারংবার মুখ্যমন্ত্রীর গাড়ির খিড়িকীত ঢকিয়ালে যুবতীগৰাকীয়ে হাতত থকা চিঠিখন মুখ্যমন্ত্রীর হাতত দিয়ার চেষ্টা কৰিছিল যদিও বিফল হল যুবতীগৰাকী হুজাইত বিজেপির জিলা সংখ্যালঘু মর্চার সভাপতি মহম্মদ ফখরুদ্দিন লস্করক অব্যাহতি অনৈতিক কার্যকলাপত লিপ্ত থকার অভিযোগত নেতাজনক অব্যাহতি জিলা সংখ্যালঘু মর্চার সম্পাদিকার সঙ্গে বলপূর্বক অনৈতিক কাম করে থকা অবস্থা ধরা পেলাইছিল সভাপতিগৰাকীক নির্বাচনের দিন ঘোষণার পাছতে তৃণমূল কংগ্রেসের রাজ্যিক সভাপতি রিপুণ বৰাই রাজ্য সরকারের বিরুদ্ধে আনিছে নির্বাচনী বিধি ভঙ্গর অভিযোগ মুখ্য নির্বাচন আয়ুক্তলৈ পত্রযোগে অভিযোগ দাখিল করেছে রিপুণ বৰাই পত্রযোগে দিয়া রিপুণ বৰাৰ অভিযোগ অনুসরি রাজ্যের ভিন্ন প্রান্তত আছে সরকারি বিজ্ঞাপনের হর্ডিং রিপুণ বৰাৰ অভিযোগ প্রধানমন্ত্রী মোদী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ফটো সম্বলিত হর্ডিঙে ভঙ্গ করেছে নির্বাচনী আচরণ বিধি একেখন পত্রযোগে রাজ্য সরকারক এনে হর্ডিং আঁতৰাবলৈ নির্দেশ দিবলৈ অনুরোধ জনাইছে মুখ্য নির্বাচন আয়ুক্তক শিৱসাগৰৰ থাওৰা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলালে গৌৰৱ গগৈ সোমবাৰে পুৱা থাওৰা দৌলত বন্তি প্ৰজ্বলন কৰি আৰম্ভ কৰিলে দিনটোৰ কাৰ্যসূচী থাওৰা সমষ্টিৰ পঞ্চায়তে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে চলালে প্ৰচাৰ অভিযান সোমবাৰে গৌৰৱ গগৈয়ে ঐতিহাসিক শিৱদৌলত বন্তি প্ৰজ্বলন কৰাৰ পিছতে সমদল উলিয়ালে শিৱসাগৰৰ চহৰত সন্ধিয়া 5 বজাত শিৱসাগৰৰ ৰাজীৱ ভৱনত ইফতাৰ পাৰ্টিত অংশগ্ৰহণ কৰে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে এতিয়ালৈ বিজেপিৰ বাবে বিৰোধী শূন্য লখিমপুৰ লোকসভা সমষ্টি বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ প্ৰায় এপশেষ হৈ গ'ল লখিমপুৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ বিপৰীতে এতিয়ালৈ সমষ্টিটোত নাই কোনো মূল প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী আজিলৈকে লখিমপুৰ সমষ্টিটোত বিৰোধীয়ে ঘোষণা কৰিব পৰা নাই কোনো প্ৰাৰ্থীৰ নাম কংগ্ৰেছৰ নেতৃত্বত গঠিত বিৰোধী ঐক্যই ইতিমধ্যে অসমৰ 13টা সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিছে যদিও এতিয়াও লখিমপুৰক লৈ ল'ব পৰা নাই চূড়ান্ত সিদ্ধান্ত অৱশ্যে চি পি আইয়ে সমষ্টিটোত প্ৰক্ষেপ কৰিছে প্ৰাৰ্থী
বাজপেয়ী ভবনত বিজেপিৰ অগপৰ বৈঠক ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত অনুষ্ঠিত হয় এই বৈঠক মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ তৃণমূল পৰ্যায়ত কিদৰে কাম কৰিব আৰু নিৰ্বাচনী ৰণকৌশল সম্পৰ্কত আলোচনা কৰা হয় এই বৈঠকত বৈঠকত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি বিজেপিৰ কাৰ্যকৰ্তাসকল উপস্থিত থাকে একেদৰে অগপৰ হৈ বৈঠকত অংশগ্ৰহণ কৰে মন্ত্ৰী অতুল বৰা কেশৱ মহন্ত আৰু বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য মিত্ৰজোঁটৰ 14 গৰাকী প্ৰাৰ্থীৰ হৈ একেলগে প্ৰচাৰ চলোৱাৰ সিদ্ধান্ত গ্ৰহণ বিকাশৰ বাৰ্তালৈ আমি ৰাইজৰ মাজলৈ যাম আমাৰ বিশ্বাস ৰাইজে মিত্ৰগোষ্ঠীক আশীৰ্বাদ কৰিব বৈঠকত অংশ লৈ এই মন্তব্য বিজেপিৰ সভাপতি ভৱেশ কলিতা ধুবুৰীত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীক মিয়া মানুহে ভোট দিয়াৰ সম্ভাৱনা কম মিয়া সম্প্ৰদায় লোকে এ আই ডি এফ কংগ্ৰেছ আৰু অসম জাতীয় পৰিষদক ভোট দিব এই মন্তব্য ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ লোকসভা নিৰ্বাচনক লৈ সাজু বাক্সা জিলা প্ৰশাসন বাক্সা জিলাৰ অন্তৰ্গত 4টা বিধানসভা সমষ্টিত ভোটাৰৰ সংখ্যা 8,06,518 জিলাখনত 40,05,000 এজন পুৰুষ ভোটাৰৰ বিপৰীতে মহিলা ভোটাৰৰ সংখ্যা 40,15,017 গৰাকী শোণিতপুৰত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ দৰে কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে চলাইছে নিৰ্বাচনী প্ৰচাৰ মই দৰিদ্ৰ মোৰ টকা নাই কিন্তু মোৰ মনটো দুৰ্বল নহয় ৰাইজক সেৱা কৰিবলৈ টকা নালাগে বুলি নিউজ 18ৰ আগত হোৱা আছুতীয়া সাক্ষাৎকাৰত মন্তব্য প্ৰেমলাল গঞ্জ লোকসভা নিৰ্বাচনৰ পূৰ্বে চিৰাঙত বিজেপি নেতাকৰ্মীৰ দল ত্যাগৰ হুংকাৰ নিৰ্বাচনৰ প্ৰাক্ষণত পদবী সাল সলনি কৰাত কুপিত হৈ নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে নাম কৰ্তন হোৱা ভি চি ডি চিৰ সভাপতি আৰু সদস্যই মঙ্গলদৈত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া দৰং জিলা অগপ কাৰ্যালয়ত জিলা অগপ নেতৃত্বৰে আলোচনাত মিলিত হয় দিলীপ শইকীয়াই প্ৰতিদ্বন্দ্বী বি পি এফৰ প্ৰাৰ্থী দুৰ্গা দাস বৰক দিলীপ শইকীয়াই দিলে চেলেঞ্জ 2026 চনত অসমৰ যিকোনো এটা সমষ্টিত বি পি এফৰ পৰা নিৰ্বাচন খেলি দেখাই দিয়ক আৰু তেওঁ যদি জিকে মই এটা আঙুলি কাটি দিম বুলি প্ৰত্যাহ্বান শইকীয়াৰ দুৰ্গা দাস বৰক এটা নচলা পইচা এম পি হোৱাটো দিবা স্বপ্ন বুলি কটাক্ষ কৰিলে বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই অসম গণ পৰিষদ দলৰ ভাতৃ সংগঠন যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদকক নিৰ্বাচিত কৰা হৈছে দেওবাৰে অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিয়ে দলটোৰ সাধাৰণ সম্পাদকৰ পদত কংকন প্ৰদীপ মজুমদাৰক নিৰ্বাচিত কৰি উষ্ম আদৰণি জনায় এক নম্বৰ কোকৰাঝাৰ জনজাতি লোকসভা সমষ্টিৰ বাবে বিজেপি ইউ পি পি এল আৰু অগপ সন্মিলিত শক্তিৰ যৌথ নিৰ্বাচনী পৰিচালনা কমিটিৰ কাৰ্যালয় উদ্বোধন কোকৰাঝাৰ চহৰৰ জে ডি ৰোডস্থিত বডোফা নগৰত মুকলি কৰা হয় এই কাৰ্যালয় মানকাছৰত এ জে পিৰ বৃহৎ যোগদান কাৰ্যসূচী লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এ আই ডি এফত খহনীয়া সোমবাৰে কাকৰিপাৰা গাঁও পঞ্চায়তৰ 5 শতাধিক এ আই ডি এফৰ কৰ্মীয়ে আনুষ্ঠানিকভাৱে যোগদান কৰিলে অসম গণ পৰিষদত যোৰহাট লোকসভা সমষ্টিত আছে 17,000তকৈ অধিক আশী ঊৰ্ধৰ ভোটাৰ ইয়াৰে 115 গৰাকী ভোটাৰৰ বয়স 100 বছৰৰ অধিক এইসকল ভোটাৰৰ ভোটদানৰ বাবে গ্ৰহণ কৰা হ'ব বিশেষ পদক্ষেপ 85 বছৰ ঊৰ্ধৰ ভোটাৰসকলৰ ঘৰলৈ গৈ ভোটদানৰ ব্যৱস্থা কৰা হ'ব বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থত কংগ্ৰেছৰ প্ৰাৰ্থী সলনি কৰিবলৈ সভাপতি ভূপেন বৰাক আহ্বান কৰিছে ৰাজ্যৰ 77 গৰাকী বিশিষ্ট শিক্ষাবিদ আৰু বুদ্ধিজীৱীয়ে বুদ্ধিজীৱীসকলৰ স্বাক্ষৰ সম্বলিত এই পত্ৰ ভূপেন বৰালৈ প্ৰেৰণ ডক্টৰ হীৰেণ গোহাঁই উদয়াদিত্য ভৰালী অজিত কুমাৰ ভূঞা হাইদৰ হুছেইন লক্ষ্মীনাথ তামুলীকে ধৰি বিশিষ্ট শিক্ষাবিদসকলে স্বাক্ষৰ কৰিছে এই পত্ৰত বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত সমষ্টিটোৰ প্ৰাৰ্থিত্ব চি পি আই এমক এৰি দিবলৈ মত প্ৰকাশ কৰিছে পত্ৰখনত কাৰ্বি আংলঙত অব্যাহত আছে শাসক দল বিজেপিত বিৰোধীৰ যোগদান প্ৰক্ৰিয়া সোমবাৰে ডিফুত পূব কাৰ্বি আংলং জিলা বিজেপিৰ কাৰ্যালয়ত বিৰোধী আঞ্চলিক দল এ পি এইচ এল চিৰ 1053গৰাকী নেতাকৰ্মী আনুষ্ঠানিকভাৱে যোগদান কৰে শিৱসাগৰ ট্ৰাইবেল অতিথিশালাত ৰাইজৰ দলৰ সভা যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিৰ প্ৰতিনিধিৰ উপস্থিতিত সভা সভাত সভাপতিত্ব কৰি অখিল গগৈ মন্তব্য গৌৰৱ গগৈক জয়ী কৰাবলৈ 100% চেষ্টা কৰিব ৰাইজৰ দলে ৰাইজৰ দলৰ সভাত গৌৰৱ গগৈৰ ওচৰত তপন গগৈ এটি শিশুৰ নিচিনা বুলি কটাক্ষ কৰে অখিলে অখিল গগৈৰ দাবী গৌৰৱ গগৈ জয়ী হোৱাটো নিশ্চিত মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে অখিল গগৈয়ে নিৰ্বাচনী যুঁজত নামি সংকটৰ পাছত সংকটত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতিৰ সন্মুখত প্ৰথমটো প্ৰত্যাহ্বানৰূপে থিয় দিছে বিজেপিৰ শক্তিশালী প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল অতি শীঘ্ৰে আৰু 3টা সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিব বি পি এফে এই ঘোষণা বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী ৰাইজৰ বিপুল হেঁচাত গুৱাহাটী বৰপেটা আৰু শোণিতপুৰ লোকসভা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বি পি এফ দলে কোকৰাঝাৰ আৰু দৰং ওদালগুৰিত বিজয় নিশ্চিত বুলি দাবী হাগ্ৰামাৰ
চানমারি আরক্ষীর জালত প্রবঞ্চক হামিদুল ইসলাম হামিদুলের বিরুদ্ধে লাভ জেহাদর অভিযোগ এগারী যুবতীর হিন্দু যুবকর পরিচয়ে যুবতীগীর প্রেমর সম্পর্ক গড়ছিল হামিদুলে কৌশলে যুবতীগীর হামিদুলে লুটিছিল 12 লাখ টাকা যুবতীগীর অভিযোগের ভিত্তিত খ্রিস্টিয়ান বস্তির গ্রেপ্তার গুয়াহাটী মহানগরীর বেলতলা সার্ভের নিখোঁজ এগারী 16 বছরীয় কিশোরী দেওবারে সন্ধিয়ারপরে সন্ধানহীন নেহা কুমারী নামৰ কিশোরীগী সার্ভের প্রশান্তি পথৰ ভাড়াঘরের ওলাই গৈছিল কিশোরীগী নিরুদ্দেশ সন্দর্ভত দিশপুর আরক্ষী থানার এজাহার পরিয়ালর তেজপুর কেন্দ্রীয় কারাগারের 3 হাজতির পলায়ন পলাতক তুলেশ্বর তাঁতি মোহাম্মদ জাহিরুল ইসলাম আর ইন্দ্রজিৎ মণ্ডল NDPS গোচরত আটকাধীন 3ও কেন্দ্রীয় কারাগারের 12 নম্বর ওয়ার্ডত আছিল দেওবারে নিশা নিরাপত্তারক্ষীর চকুত ধূলি দি পলায়ন রাজ্যত পুনৰ উৎকোচ লৈ গ্রেপ্তার সরকারি কর্মচারী নগাঁও দুর্নীতি নিবারকর জালত APDCLর কর্মচারী ধৃত কর্মচারীজনের নাম নন্দ হাজরিকা ঘরত উৎকোচ লওয়ার সময় গ্রেপ্তার হাজরিকাক সুইচ বোর্ড অপারেটর হিসাবে কর্মরত আছিল হাজরিকা পুনৰ বহিরাজ্যত সন্ধানহীন অসমৰ যুবক তামিলনাডুলৈ রেলেরে গৈ থকা অবস্থাত সন্ধানহীন পশ্চিমবঙ্গৰ পুরুলিয়ারপরা 7 দিনে সন্ধানহীন মরিয়নীর মিস্ত্রীগাঁওয়া নিবাসী ছাবনা ভূমিজ উরফে বিকি কর্মসংস্থাপনের বাবে তামিলনাডুলৈ গৈছিল ছাবনা ভূমিজ ঢেকিয়াজুলিত এটা বৃহৎ ডকাইতর দল পরিল আরক্ষীর জালত 5 জনীয় ডকাইতর দলটোত আছে দুর্ধর্ষ ডকাইত ফাকুক আলী মুক্তার হুসেন হাজিবুল ইসলাম ইয়াসিন আলী আর মোহাম্মদ আলী ধৃতকেটার উদ্ধার 4 গ্রাম ফোন 15,000 টাকা সহ এটা মোবাইল বুঢ়াচাপরি অভয়ারণ্যত উত্তপ্ত পরিস্থিতি বেদখলকারী ভাঙি লণ্ডভণ্ড করিলে বন বিভাগের শিবির উচ্ছেদিত স্থানত বন বিভাগে স্থাপন করেছিল অস্থায়ী শিবির উচ্ছেদিত ভূমি পুনের বেদখলের চেষ্টা একাংশ লোকর চৰাইদেউৰ বৰহাট আঞ্চলিক বন বিষয়া ময়ূৰ ভৰদ্বাজৰ কৰ্মকাণ্ডক লৈ ক্ষোভিত কাৰ্যালয়ৰ একাংশ বনকৰ্মী বন বিষয়াগৰাকীয়ে বনকৰ্মীক চৰকাৰী আৱাসগৃহত ঘৰুৱা কৰ্মত নিয়োজিত কৰাৰ লগতে কাৰ্যালয়টোৰ কৰ্মচাৰীসকলৰ ওপৰত মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ শোণিতপুৰ জিলা এপছৰ উদ্যোগত বিশাল চাইকেল ৰেলী উলিওৱা হয় বড়ো মাধ্যমত বড়ো ছাত্ৰ-ছাত্ৰীৰ সংখ্যা বৃদ্ধিৰ লক্ষ্যৰে নিখিল বড়ো ছাত্ৰ সন্থাই উলিয়াই এই চাইকেল ৰেলী বড়ো ছাত্ৰ-ছাত্ৰীসকলক বড়ো মাধ্যমত নামভৰ্তি কৰাই বড়ো ভাষাত অধ্যয়ন কৰাৰ দাবী সংগঠনটোৰ রঙিয়া 2টা সমষ্টিত হব লোকসভা নির্বাচনের ভোটগ্রহণ 31 নম্বর রঙিয়া বিধানসভা সমষ্টি আর 32 নম্বর কমলপুর বিধানসভা সমষ্টিত হব ভোটগ্রহণ কামরূপ জেলা নির্বাচনী বিষয়া দেবাশিষ গোস্বামীয়ে প্রকাশ করে এই কথা রঙিয়াবাসীর সমগ্র নামনি রেল যাত্রীল শুভ সংবাদ 2টা দশকর প্রতিবাদর অন্তত অবশেষত রঙিয়াত 2 মিনিটর রব রাজধানী এক্সপ্রেস রেল মন্ত্রণালয়ে এক জাননী যোগে ঘোষণা করে যে নামনি মা আর উজনি মা রাজধানী এক্সপ্রেস রঙিয়াত প্রতিদিনে রকা হব লোকসভা নির্বাচনী প্রচারের মাজতে কংগ্রেস প্রার্থী রকিবুল হুসেনের ঘরত ইফতার পার্টির আয়োজন ধুবুরী লোকসভা সমষ্টির প্রার্থী রকিবুল হুসেনের বাসগৃহত আয়োজিত ইফতার পার্টিত কংগ্রেসের রাষ্ট্রীয় নেতা পৃথ্বীরাজ সাথে বিধায়ক রকিবুদ্দিন আহমেদ আর আসিফ নজর উপস্থিত থাকে সাবুয়াত অইলর দলংত ভয়ঙ্কর অগ্নিকাণ্ড ভয়াবহ বিপদের পর কথম্পি রক্ষা পড়ল সাবুয়ার বৃহত্তর পুলুঙা আর সরু পথার অঞ্চল অচিনাক্ত দুর্বৃত্তই অইলর তেল আর গ্যাস পরিবাহী পাইপর সমীপর এখন অইলর দলংত অগ্নিসংযোগ করার সন্দেহ শক্তিপীঠ মা কামাখ্যাধামত কেন্দ্রীয় মন্ত্রী ধর্মেন্দ্র প্রধান মা কামাখ্যাধামত উপস্থিত হয়ে পূজা অর্চনা কেন্দ্রীয় মন্ত্রীগীর পরিয়ালের সঙ্গে পুয়াই গুয়াহাটীত উপস্থিত কেন্দ্রীয় মন্ত্রীগী কামাখ্যা মন্দিরত বিশেষ পূজা আগবহালে ধর্মেন্দ্র প্রধানে বিশ্ব ঐতিহ্য মানস রাষ্ট্রীয় উদ্যানত পুনৰ ঘটন পর্যটকের বাহনত এটা গঁড়ৰ প্রচণ্ড খুন্দা রাষ্ট্রীয় উদ্যানখনের বাঁহবাড়ী রেঞ্জত এই ঘটনা সংঘটিত হয় অবশ্যই সৌভাগ্যক্রমে রক্ষা পড়ে পর্যটকের দলটো হোজাইত মুকলি হওয়া উরণিয়া সেতুর বাবে বন্ধ হয়ে পড়েছে 1 নম্বর ক্রসিং গেট যার ফলত এতিয়া ভীষণ সমস্যার সম্মুখীন হয়েছে রাইজ কেই স্থানত সোমবার প্রাক্তন বিধায়ক শিলাদিত্য দেব উপস্থিত সোমবারে উপস্থিত হয়ে রাইজর এই সন্দর্ভত আলোচনা করে সেই স্থানত আন্ডারগ্রাউন্ড পথ এটা কেনেদরে বাহির করব পারি তাক লৈ চিন্তা চর্চা করে তেজপুরের সেইন্ট জোসেফ কনভেন্ট স্কুলত এইবার পাঠ্যক্রম বহির্ভূত বিষয় ইংরাজি গণিতর দরে বিষয় সমূহের উপরও নতুনক অন্তর্ভুক্ত করা হয়েছে এবাকাস ইয়ার বাবদ মাহে অতিরিক্ত দিব লাগিব 1,000 টাকা যার ফলত জাঙুর খাই উঠিছে অভিভাবক সকল হোজাইত রবীন্দ্রনাথ ঠাকুর বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয়েছে প্লাজমা প্রদর্শনী সোমবারের 5 দিনিয়া কার্যসূচী রবীন্দ্রনাথ ঠাকুর বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয়েছে এই প্লাজমা প্রদর্শনী এই প্রদর্শনীত হোজাইত বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ের ছাত্র ছাত্রী অংশগ্রহণ করে
মহানগরী জৰুদৰ উৰণ হেতুৰ তলত নিৰ্মাণ হ'ব দুটাকৈ হৌসাগাৰ নুমলিগৰ খুধানগৰৰ সহযোগত নিৰ্মাণ হ'ব হৌসাগাৰ দুটা এই হৌসাগাৰ কেইটা নিৰ্মাণ কৰি উলিয়াব লায়ন্স ক্লাবে অতি কম মূল্যৰ বিনিময়ত এই সুবিধা লাভ কৰিব গুৱাহাটীবাসী দক্ষিণ কামৰূপৰ ভোলা গাঁৱত বিনামূলীয়া চাউল বিতৰণত লুণ্ঠন ৰাজ দৰিদ্ৰ পৰিয়ালৰ পৰা বিনামূলীয়া চাউল লুণ্ঠন কৰাৰ অভিযোগত সুলভ মূল্যৰ দোকানী কমলা ৰাভাৰ বিৰুদ্ধে যাৰ ফলত সোমবাৰে ক্ষোভিত হৈ শতাধিক হিতাধিকাৰী পুৰুষ মহিলাই ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰে প্ৰতিবাদ বিহু নৃত্য শিকিবলৈ ৰঙিয়াত উপস্থিত কলম্বিয়াৰ তিনিগৰাকী যুৱতী সোমবাৰে ৰঙিয়াৰ শিৱ মন্দিৰ প্ৰাংগণত সন্দীপ কলিতা সমন্বয়ৰক্ষী কলা কেন্দ্ৰৰ উদ্যোগত চলি থকা বিহু নৃত্য প্ৰশিক্ষণত অংশগ্ৰহণ কৰে তিনি কলম্বিয়ান যুৱতীয়ে কণ কণ শিশুসকলৰ সুপ্ত প্ৰতিভা বিকাশৰ উদ্দেশ্যে অনুষ্ঠিত কৰা হৈছে শিশু সমাৰোহ বিকাশৰ উদ্যোগত আয়োজিত এই সমাৰোহখন বেবেজিয়াৰ ৰায়ডঙীয়া পাঁচালী ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰা হয় এই অনুষ্ঠানত অকণীসকলৰ মাজত এখন মুকলি সভাও অনুষ্ঠিত হয় তামোলপুৰৰ কচুবাৰীত শ্ৰী শ্ৰী গোপাল আৰু জগন্নাথ থান সত্ৰৰ 524 বৰ্ষীয় গৰখীয়া সবাহ মহোৎসৱৰ বিশেষ প্ৰস্তুতি 19 মাৰ্চৰ পৰা 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ কৰা হ'ব এই মহোৎসৱ এই বৰ্ণাঢ্য কাৰ্যসূচীত বি টি আৰ প্ৰধান প্ৰমোদ বড়োকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকিব গুৱাহাটী উত্তৰ গুৱাহাটীৰ ফেৰীঘাটত অঘটন যাত্ৰীবাহী ফেৰীত খুন্দা আন এখন ফেৰী উত্তৰ গুৱাহাটী মাজগাঁৱৰ পৰা গুৱাহাটীমুখী আছিল ফেৰীখন 200 যাত্ৰী আৰু 80খন দুচকীয়া বাহন আছিল ফেৰীখনত চালকৰ বিপৰীতে অন্য লোকে ফেৰীখন চলোৱাৰ অভিযোগ সোমবাৰে সোণোৱাল কছাৰীসকলৰ পবিত্ৰ খ্ৰিং খ্ৰিং বাইথ পূজা ৰাজ্যৰ আন প্ৰান্তৰ লগতে চিলাপথাৰতো অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগ সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদ আৰু কেইবাটাও জাতীয় সংগঠনৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত কৰা হয় খ্ৰিং খ্ৰিং বাইথ পূজাৰ ৰূপালী জয়ন্তী শাৰীৰিক প্ৰতিবন্ধকতাৰ ওচৰত হাৰ মানিব নোখোজা কলিয়াবৰৰ বামুণী মথৌঘাটৰ এগৰাকী যুৱতী দেৱী হানচেপি শৰীৰৰ উচ্চতা 2 ফুট 11 ইঞ্চি হোৱাৰ পিছতো যুৱতীগৰাকীয়ে অব্যাহত ৰাখিছে জীৱন সংগ্ৰাম দেৱীৰ আশা এদিন অসমৰ মুখ্যমন্ত্ৰীক লগ ধৰি চাকৰি এটা বিচাৰিব আগন্তুক লোকসভা নিৰ্বাচনত ভোটদান কৰিবলৈ সাজু হৈছে তেজপুৰৰ এগৰাকী 70 বৰ্ষ গৰকা আইতা তেজপুৰৰ বিহগুৰি পিঠাখোৱাৰ এগৰাকী আইতাই গৰকিছে জীৱনৰ 104টা বৰ্ষ এই পৰ্যন্ত 18টাকৈ নিৰ্বাচনত ভোটদান সাব্যস্ত কৰিছে সৰুমাই দাস ওৰফে নগৈয়ানী আইতাই ৰাজগড় নিবাসী ত্ৰৈলোক্যনাথ দাসৰ পৰলোক দেওবাৰে দুপৰীয়া দিনৰ 12 বজাত বাৰ্ধক্যজনিত কাৰণত মৃত্যু হয় লোকজনৰ বিজেপিৰ এছ টি মৰ্চাৰ ৰাজ্যিক সম্পাদক সুৰেণ চন্দ্ৰ বড়োৰ দেহাৱসান দেওবাৰে গুৰেশ্বৰস্থিত বাসগৃহত পুৱতি নিশা হৃদৰোগত আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰে নেতাগৰাকীয়ে পেৰাগ্লাইডিঙৰ ইতিহাসত বিশ্বৰ কনিষ্ঠতম পেৰাগ্লাইডাৰ হিচাপে অভিলেখ ৰচনা কৰিলে মিজোৰামৰ এটি কিশোৰে মাত্ৰ 11 বছৰ বয়সতে অকলেই পেৰাগ্লাইডিং কৰি অভিলেখ গঢ়ে মিজোৰামৰ চেমুৱেল লাল বিয়া খলুৱাই গুৱাহাটীৰ কাহিলীপাৰাত অনুষ্ঠিত হোৱা পুষ্পধৰ কটকী স্মৃতিসৌধ ফুটবল প্ৰতিযোগিতাত ৰেইনব' এফ চি আৰু গুৱাহাটী ৱাৰিয়াৰ্ছৰ মাজত এখন প্ৰদৰ্শনীমূলক খেলৰ আয়োজন কৰা হয় এয়া প্ৰথমবাৰৰ বাবে স্থানীয় ছোৱালীক ফুটবল খেলিবলৈ উৎসাহিত কৰাৰ বাবে এনে পদক্ষেপ গ্ৰহণ কৰা হয় গুৱাহাটীৰ ভাৰত বনাম আফগানিস্তান ফুটবল দলৰ টিকট বিক্ৰী আৰম্ভ হৈছে প্ৰথম দিনাই সন্তোষজনক বিক্ৰী ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেলক লৈ ৰাইজৰ মাজত ব্যাপক উৎসাহ 26 মাৰ্চত গুৱাহাটীত ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেল ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী আৰু এছিয়া কাপৰ কোৱালিফাইং মেটছত ভাৰত আৰু আফগানিস্তানৰ মাজত হাই ভল্টেজ ফুটবল তেলেংগানাৰ ৰাজ্যপালৰ পদত্যাগ ৰাজ্যপাল পদৰ পৰা পদত্যাগ ডঃ তামিলিছাইৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাৰ সম্ভাৱনা তামিলিছাই নিৰ্বাচনৰ প্ৰাক্ষণত ৱাঘেলৰ বাবে নতুন বিপদ মহাদেৱ এপৰ কেলেংকাৰী গোচৰত ভূপেশ ৱাঘেলৰ নাম অৰ্থনৈতিক অপৰাধ শাখাই এজাহাৰত সন্নিৱিষ্ট কৰিছে ছত্তীশগড়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ নাম বিহাৰত শোকাবহ পথ দুৰ্ঘটনা এক ভয়াৱহ দুৰ্ঘটনাত 3 শিশুসহ 7জনকৈ লোক নিহত এখন ট্ৰেক্টৰৰ সৈতে এছ ইউ ভি বাহনৰ মুখামুখি সংঘৰ্ষ খাগাৰীয়া জিলাত সংঘটিত হৈছে এই দুৰ্ঘটনা দক্ষিণ কলকাতাৰ মতিয়াৰ বুৰ্জত ভয়ংকৰ ঘটনা হঠাৎ ভাগি পৰিল এটা নিৰ্মীয়মান অট্টালিকা 5 মহলীয়া অট্টালিকাটো ভাগি পৰি বহুকেইগৰাকী লোক হতাহতৰ সম্ভাৱনা জম্মু কাশ্মীৰৰ জজিলা পাছত প্ৰচণ্ড তুষাৰপাত ডাঠ বৰফে ঢাকি ধৰা জজিলা পাছত তুষাৰ নিষ্কাশনৰ বাবে বিভাগীয় কৰ্তৃপক্ষই চলাইছে বৰফ নিষ্কাশনৰ অভিযান উত্তৰ প্ৰদেশৰ মথুৰা জিলাৰ বৰ্ষানাথ প্ৰি হোলীৰ আনন্দ উৎসৱ পালন বৰ্ষানাথস্থিত শ্ৰী ৰাধা ৰাণী মন্দিৰত আয়োজন কৰা হয় লাৰু হোলী উৎসৱ য'ত অগণন লোকৰ সমাগম ঘটে পুনৰবাৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত ভ্লাডিমিৰ পুটিন
87.8% ভোটেৰে ইতিহাস ৰচিলে পুতিনে ৰাজস্থানৰ আজমেৰৰ সমীপত ভয়ংকৰ ৰেল দুৰ্ঘটনা এখন যাত্ৰীবাহী ৰেল লাইনচ্যুত হোৱাৰ ফলত ৰেল পথৰ পৰা উলাই যায় ইঞ্জিন সহ চাৰিটা ডবা অৱশ্যে হতাহত হোৱা নাই কোনো লোক দুঃসাহসিক কৰ্মৰ প্ৰতি আগ্ৰহীসকলৰ বাবে বিশেষ চৰকাৰী সুবিধা এণ্টাৰ্কটিকাত পেংগুইন গগনৰ বাবে নিযুক্তিৰ ব্যৱস্থা ইউকে এণ্টাৰ্কটিক হেৰিটেজ ট্ৰাষ্ট এই চাকৰি লাভ কৰা প্ৰাৰ্থীজনক সংস্থাটোৱে আগবঢ়াব বিশেষ সুবিধা আইচলেণ্ডত ভয়ংকৰ আগ্নেয়গিৰি উৎকিৰণৰ ঘটনা দেশখনৰ দক্ষিণ আইচলেণ্ডৰ ৰেগজেনছ উপদ্বীপত হোৱা আগ্নেয়গিৰিৰ বাবে জৰুৰীকালীন অৱস্থা ঘোষণা 2023 বৰ্ষৰ ডিচেম্বৰ মাহৰ পিছত চতুৰ্থটো আগ্নেয়গিৰি উৎকিৰণৰ ঘটনা দেশখনত সংঘটিত হৈছে আৰু আগ্নেয়গিৰিৰ উৎকিৰণৰ বাবে ৰেগজেনছ উপদ্বীপৰ আৱাসীসকলক নিৰাপদ স্থানলৈ আঁতৰাই নিয়া হৈছে শনিবাৰে নিশাৰ পৰাই আগ্নেয়গিৰিৰ উৎকিৰণ হৈ আছে দ্বীপটোত উৎকিৰণৰ ফলত লাভা আৰু ধোঁৱাই আগুৰি ধৰিছে বৃহত্তৰ অঞ্চল আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ